নমস্কাৰ বন্ধু-বান্ধৱীসকল, আশা কৰি সকলোৱে ভালে আছে। তো আজিৰ ভিডিঅ'টিত আমি আলোচনা কৰিম নিযুত মইনা আঁচনিৰ গাইডলাইন সম্পৰ্কে। হয় বন্ধু-বান্ধৱীসকল, যি আমাৰ নিযুত মইনা আঁচনি ছাত্ৰীসকলক শিক্ষাৰ বাবে অসম চৰকাৰৰ ফালৰ পৰা সাহায্য দিয়া গৈছে, য'ত আমাৰ হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰৰ ছোৱালীসকলক 1000 টকা প্ৰতিমাহে আৰু ডিগ্ৰী ফাৰ্ষ্ট ইয়েৰৰ ছোৱালীসকলক দিয়া হৈছে 1250 টকা, নাইবা পষ্ট গ্ৰেজুৱেশ্যনৰ বাবে MA, MSc, MCom বা BEডৰ ফাৰ্ষ্ট ইয়েৰৰ বাবে দিয়া গৈছে 2500 টকাৰ যি মাহেকীয়া সুবিধা দিয়া গৈছে। তাৰ বেকগ্ৰাউণ্ড কি হয়, স্ক'প কি হয়, অবজেক্টিভ কি হয় আৰু নানা ধৰণৰ কথাবিলাক আমি ইয়াতে আলোচনা কৰিম। তো ইয়াতে আপোনালোকক আমি চৰকাৰৰ যি নটিফিকেশ্যন তাৰ পৰা গোটেই কথাখিনি আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম। তো চাওক, ভিডিঅ'টো শেষলৈকে চাব আৰু গোটেই কথাখিনি আপোনালোকে ভালদৰে বুজি পাব। তো প্ৰথমতে চাওক, অফিচ মেমৰেণ্ডাম এয়া উলিয়াইছিল হায়াৰ এডুকেশ্যন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা, য'ত ছাবজেক্টটো কোৱা হৈছে গাইডলাইন ফৰ প্ৰভাইডিং ফাইনেন্সিয়েল এছিষ্টেণ্ট এজ এডমিশ্যন ইনচেণ্টিভ টু গাৰ্ল ষ্টুডেণ্ট আণ্ডাৰ মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনি হু আৰ এনৰোল্ড ইন গভৰ্ণমেণ্ট এণ্ড ভেঞ্চাৰ এজ পাৰ এনেক্সাৰ এ বি এডুকেশ্যন ইনষ্টিটিউট ইন হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ, গ্ৰেজুৱেশ্যন BA, BSc, BCom ফাৰ্ষ্ট ইয়াৰ এণ্ড পোষ্ট গ্ৰেজুৱেশ্যন MA, MSc, MCom or BEd ফাৰ্ষ্ট ইয়াৰ এক্সক্লুডিং প্ৰাইভেট এডুকেশ্যন ইনষ্টিটিউশ্যন। তো ইয়াত কি কৈছে, মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনিৰ অধীনত যি আমাৰ ফাৰ্ষ্ট ইয়াৰৰ এডমিশ্যন লয় ছোৱালীসকলক, তেওঁলোকৰ সুবিধাৰ্থে এককালীন সাহায্য, তেওঁলোকৰ সুবিধাৰ্থে ফাইনেন্সিয়েল এছিষ্টেণ্ট দিয়াৰ কথা কৈছিল, ছাবজেক্ট আছিল। আৰু তাৰপিছত ইয়াত চাওক বেকগ্ৰাউণ্ড এটা আছে, ইয়াতে বেকগ্ৰাউণ্ড কোৱা হৈছে। তাৰপিছত কৈছে 2 নম্বৰ এইম, আচলতে এইমটো কি আছিল, দ্য মেইন অবজেক্টিভ টু মুখ্যমন্ত্ৰী নিযুত মইনা স্কিম আৰ এজ ফলোজ টু এনক্ৰিজ এনৰলমেণ্ট অফ গাৰ্লছ ষ্টুডেণ্ট ইন হায়াৰ এডুকেশ্যন। তো আমাৰ হায়াৰ এডুকেশ্যনত গাৰ্লছৰ এনৰলমেণ্ট যাতে বেছি হয় সেয়া এটা এইম আছিল। তাৰ উপৰিও টু ইনক্ৰিজ দ্য পাৰ্চেণ্টেজ অফ গাৰ্ল এডুকেটেড বিয়ণ্ড মেট্ৰিকুলেশ্যন ইন আছাম। যে দেখা যায় যে আমাৰ অসমত মেট্ৰিকৰ পিছত ছোৱালীসকলৰ শিক্ষাৰ ক্ষেত্ৰত ইমান আগবঢ়া দেখা পোৱা নাযায়, য'ত পাৰ্চেণ্টেজটো কমি যায়। তো সেই পাৰ্চেণ্টেজটো ইনক্ৰিজ কৰাৰ এটা এইম আছিল। তাৰপিছত টু ৰিডিউচ ড্ৰপ আউট এমং গাৰ্ল ষ্টুডেণ্ট, তো ড্ৰপ আউটৰ ৰেট ছোৱালীবিলাকৰ মাজত সাধাৰণতে বেছি দেখা যায়। তাৰপিছত টু ইনক্ৰিজ দ্য অভাৰঅল GER অফ দ্য ষ্টেট, তো ইনক্ৰিজ কৰিব লাগে GER গ্ৰছ এনৰলমেণ্ট ৰেচিঅ', সেয়াও ইনক্ৰিজ কৰা ইয়াৰ এটা মেইন এইম আছিল। তাৰপিছত টু এলিমিনেট দ্য ছ'চিয়েল ইভিল অফ চাইল্ড মেৰেজ, আমাৰ সমাজৰ যি বাল্য বিবাহ সেয়া ৰোধ কৰাৰ এই আঁচনিৰ এটা মুখ্য উদ্দেশ্য আছিল। তাৰপিছত চাওঁ স্ক'প অফ এপ্লিকেবিলিটি, ফাইনেন্সিয়েল এছিষ্টেণ্ট এজ এডমিশ্যন ইনচেণ্টিভ উইল বি প্ৰভাইডেড টু গাৰ্ল ষ্টুডেণ্ট। তো ছোৱালীসকলক এই সুবিধাটো দিয়া গৈছিল বেচিকেলি যদি চাই হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ আৰু আমাৰ গ্ৰেজুৱেশ্যনৰ ফাৰ্ষ্ট ইয়েৰৰ BA, BSc, BCom আৰু পষ্ট গ্ৰেজুৱেশ্যনত MA, MSc, MCom বা BEডৰ ফাৰ্ষ্ট ইয়েৰৰ ছোৱালীবিলাকক বেচিকেলি এই সুবিধাটো দিয়া গৈছিল, এক্সক্লুডিং দ'জ এনৰল্ড ইন প্ৰাইভেট ইনষ্টিটিউশ্যন। যিসকলে প্ৰাইভেট ইনষ্টিটিউশ্যনত এডমিশ্যন লৈছে তেওঁলোকক কি কৰা গৈছে, ইয়াৰ পৰা বিৰত ৰখা গৈছিল। তাৰপিছত চাওক ইয়াত 2 নম্বৰ আছে। তাৰপিছত 3 নম্বৰ পইণ্টটো চাওক, দ্য গাৰ্ল ষ্টুডেণ্ট হু ৰিচিভ স্কুটাৰ এজ পাৰ্ট অফ বাণীকান্ত কাকতি এৱাৰ্ড আণ্ডাৰ প্ৰজ্ঞান ভাৰতী স্কিম হুইচ ইজ বিং implemented by higher education department shall not be eligible for this scheme. However, if a Gani girl opt out of receiving the scooter, she can apply for Nijut Moina scheme. ইয়াত কৈছে যি আমাৰ প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত ছোৱালীবিলাকক বাণীকান্ত কাকতি এৱাৰ্ডৰ অধীনত স্কুটি দিয়া গৈছিল, তেওঁলোকে এই আঁচনিৰ সুবিধা নাপাব। কিন্তু যিসকল গাৰ্ল ষ্টুডেণ্টে কি কৰিছিল, অপ্ট কৰিছিল যে তেওঁলোকৰ নালাগে বুলি স্কুটাৰখন, সেইসকল ছোৱালীয়ে কিন্তু এই আঁচনিৰ বাবে এপ্লাই কৰিব পাৰে। দ্য হায়াৰ এডুকেশ্যন ডিপাৰ্টমেণ্ট মোবিলিটি গ্ৰাণ্ট স্কিম প্ৰভাইডছ ফাইনেন্সিয়েল ইনচেণ্টিভ টু পোষ্ট গ্ৰেজুৱেট ষ্টুডেণ্ট এডমিটেড টু ষ্টেট ইউনিভাৰ্চিটি, গভৰ্ণমেণ্ট কলেজ, প্ৰভিঞ্চিয়েলাইজ কলেজ এণ্ড গভৰ্ণমেণ্ট মডেল কলেজ। দ্য স্কিম হেজ নাও বিন মাৰ্জ উইথ দ্য নিযুত মইনা স্কিম। দেয়াৰ উইল বি ন' ছেপাৰেট মোবিলিটি গ্ৰাণ্ট স্কিম হেনছফৰ্থ। তো এইখিনি চালে। তাৰপিছত থাকিল eligibility criteria. The incentive is meant for all eligible girl students domiciled in Assam in respective of their economic status. তো ইয়াত eligibility criteria কোৱা হৈছে যে ছোৱালীজনী অসমৰ বাসিন্দা হ'ব লাগিব, তেওঁৰ ইকনমিক ষ্টেটাছটো যিয়ে নহওক লাগিলে। তাৰপিছত আহিল মেৰিজ গাৰ্ল will not be eligible for the scheme except those in PG and BEd category.
তো যিসকল ছোৱালী বিয়া হৈ গৈছে তেওঁলোকে কিন্তু এই আঁচনিৰ সুবিধা নাপায় এক্সেপ্ট কি কৈছে PG GM পোষ্ট গ্ৰেজুৱেট আৰু বি এড কৰি আছে তেওঁলোকৰ বাদে বাকী ছোৱালী যি আমাৰ হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ নাইবা BA BCom BHC ফাৰ্ষ্ট ইয়াৰৰ ছোৱালী যদিহে বিয়া হৈছে তেওঁলোকে কিন্তু এই আঁচনিৰ সুবিধা নাপায় তাৰপিছত চাওক ইন সাৰ্ভিস গাৰ্ল এডমিটেড টু BEd কোৰ্স অন ডেপুটেশন উইল নট বি এলিজিবল ফৰ দ্য স্কিম যদি কোনোবা ছোৱালীয়ে চাকৰি কৰি আছে আৰু তেওঁ ডেপুটেশনত গৈ BEd কোৰ্সটো কৰি আছে সেইসকল ছোৱালীও কিন্তু এই আঁচনিৰ সুবিধা নাপায় তাৰপিছত ডটাৰ অফ মিনিষ্টাৰ MP MLA are not eligible for the Nijut Moina scheme তো মিনিষ্টাৰ MP নাইবা MLA ছোৱালীসকলেও কিন্তু এই আঁচনিৰ সুবিধা নাপায় তাৰপিছত চাও এমাউণ্ট টু বি প্ৰভাইডেড টু ইচ গাৰ্ল তো মেইন কথাটো হ'ল যে কোনটো ক্যাটেগৰীত কিমান টকা দিয়া হ'ব তো প্ৰথমতে চাও each eligible girl student enrolled in class 11 will receive an incentive of rupees 1000 per month for a maximum of 10 months তো হায়াৰ সেকেন্ডাৰী ফাৰ্ষ্ট ইয়াৰৰ ছোৱালীবিলাকে 10 মাহলৈকে 1000 টকাকে পাব তাৰপিছত চাও an incentive of 1250 per month for maximum of 10 months in a total of 12050 per year will be paid to each of the eligible girl student enrolled in graduation first year তো গ্ৰেজুৱেচনৰ ফাৰ্ষ্ট ইয়াৰত যিসকল ছোৱালীয়ে এডমিশ্যন ল'ব তেওঁলোকক কি কৰা হ'ব 1250 টকাকে 10 মাহৰ কাৰণে তেওঁলোকক দিয়া হ'ব তাৰপিছত আহিল an incentive of rupees 2500 অৰ্থাৎ 2500 টকা পাৰ মান্থ ওভাৰ এ পিৰিয়ড অফ ম্যাক্সিমাম আপ টু 10 মান্থ ইয়াতো কি কোৱা হৈছে 10 মাহৰ কাৰণে দিয়া হ'ব 2500 কে টোটাল 10 মাহ দিলে পাব তেওঁলোকে পাব 25000 টকা will be paid to each eligible student enrolled in post graduation first year MA MSc MCom নাইবা BEd তাৰপিছত কৈছে no incentive will be paid during summer vacation or any chance vacation more than 1 month summer vacation at দিয়া নহয় for the academic session 24-25 the benefit can be availed for only 9 months the scheme will not be effected during the month of June and July every year তো 2024-25 বৰ্ষত এয়া কি কৰা গৈছিল 9 মাহৰ কাৰণে দিয়া গৈছিল কিন্তু 2025-26 যোনটো আমাৰ বৰ্ষ এবাৰ কিন্তু কি কৰা যাব এবাৰ কিন্তু আপোনালোকে 10 মাহৰ কাৰণে লাভ কৰিব টকাখিনি চালে তাৰপিছত চাও মোড অফ এপ্লিকেশন ইয়াত মোড অফ এপ্লিকেশনৰ বিষয়ে কোৱা আছে the student will fill up the prescribed application for the submit to the same to the respective institution they are currently enrolled তো তেওঁলোকে কি কৰিব ফৰ্মখন ফিল আপ কৰি যোনখন কলেজত তেওঁলোকে পঢ়ি আছে তাতে জমা দিলে হ'ল তাৰপিছত the student are to ensure that the data given by them is correct and complete আৰু তেওঁলোকে চাব লাগিব যে ডাটা তেওঁলোকে প্ৰভাইড কৰিছে হেয়া যাতে শুদ্ধ আৰু সঠিক হয় তাৰপিছত the registrar principal will collect and verify the application form through their respective portal and submit the correct data for auto verification in the portal তো লৰা ছোৱালীখিনিয়ে ডাটাখিনি নাইবা ফৰ্মখন কলেজত জমা দিলে হ'ল তাৰপিছত ৰেজিষ্ট্ৰাৰ বা প্ৰিন্সিপালে সেই আপুনি নিৰ্দিষ্ট পৰ্টেলত তেওঁলোকে সাবমিট কৰিব তাৰপিছত এ ফৰ্ম the second year onward there is no requirement for submitting an application তো ফাৰ্ষ্ট ইয়াৰত যদি হেড ছোৱালীজনে জমা দিয়ে তেতিয়া আৰু সেকেন্ড ইয়াৰত কিন্তু তাই আৰু ফৰ্মখন জমা দিব নালাগে তাই নিজে সেই ফৰ্মৰ ডাটা মতে তাই কি কৰিব পইচা পাই থাকিব all head of institution shall notify one or two nodal teacher for implementing and M scheme in their respective institution আৰু কি কোৱা গৈছে সকলো হেড অফ ইনষ্টিটিউচনত নটিফাই কৰা গৈছে যে তেওঁলোকৰ কলেজৰ পৰা এজন নাইবা দুজন যাতে নডেল অফিচাৰ তেওঁলোকে নিযুক্তি দিয়ে এই কামখিনিৰ কাৰণে যাতে এই মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনি স্কিমৰ পইচাখিনি সকলো ছোৱালী যাতে পাই থাকে the guardian can choose as to whether their daughter will submit application for availing the benefits provided under the scheme as some of them may not like to apply তো ইয়াত কৈছে গাৰ্জেনে চুজ কৰিব পাৰে যে ছোৱালীজনী এই পইচাখিনি কেনে এপ্লাই কৰিব নে নকৰে কিছুমান হয়তো নকৰিব পাৰে তেনে কৈছে মোড অফ পেমেন্ট by monthly DBT system through bank account to each eligible girl student আৰু পইচাখিনি আপোনালোকে DBT ডাইৰেক্ট টু বেংক ট্ৰান্সফাৰ সিস্টেমৰ জৰিয়তে লাভ কৰিব সকলো ছোৱালীৰ কি হ'ব বেংক একাউণ্টত এই পইচাখিনি জমা হ'ব তো চালে বন্ধু-বান্ধৱীসকল মই আপোনালোকক পুৰা নটিফিকেশনটো আজি ভালদৰে দেখালো তো আশা কৰিছোঁ এতিয়া পৰা আপোনালোকৰ কোনো ডাউট নাথাকে যে চৰকাৰে যি ফৰ্মখন দি আছে ইয়াৰ আন্ডাৰত ইয়াৰ পিছত পইচা ছোৱালীখিনি পাবনে নাপায় তো চালে
অফিচ মেমৰেণ্ডামখন আপোনালোকক প্ৰথমৰ পৰা ভালকৈ দেখাই দিলোঁ। তো যদিহে কিবা সুধিবলগীয়া থাকে কমেণ্টত গৈ সুধিব। আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে। যদিহে ভিডিঅ'টো ভাল লাগে লগত বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰি দিব আৰু যদিহে ভাল লাগে এটা লাইক কৰি দিব। আজিলৈ এইখিনি আছিল। জয় আই অসম, ভাৰত মাতা কি জয়।